নমস্কার বন্ধু বন্ধুসকল আপোনাক সকলোকে স্বাগতম জানাইছো ইয়ার হেল্পার টিপ চ্যানেললৈ আৰু যদি আপুনি আমাৰ ফেসবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জানাইছো আমাৰ ফেসবুক পেজ ইয়ার হেল্পারলৈ তো বন্ধু বন্ধুসকল সকলোৰে মনত এটাই প্ৰশ্ন হৈ আছিল যে এইকেইদিন দুই পেলাই এটাই প্ৰশ্ন হৈ আছিল যে যোনটো গুৱাহাটী ইউনিভাৰ্চিটিৰ আপোনালোকৰ ছেকেণ্ড ছেম ফৰ্থ ছেম এণ্ড ছিক্স ছেমৰ যোনটো ফৰ্ম ফিল আপ অনলাইন ফৰ্ম ফিল আপটো কেতিয়াৰ পৰা আৰম্ভ হ'ব বা এক্সাম হ'ব নে নহয় তো সেই সকলোখিনি কথা বা আপোনাৰ কেতিয়াৰ পৰা আৰম্ভ হ'ব কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব সকলোখিনি মই ভিডিঅ'টোত ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম গতিকে পোনপ্ৰথমে এই ভিডিঅ'টো আমি সকলোৱে মিলি আৰম্ভ কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন নটিফিকেশ্যন আহিছে যত আপোনালোকৰ ছেকেণ্ড ছেম ফৰ্থ ছেম এণ্ড ছিক্স ছেমৰ এক্সামৰ কথা বা ফৰ্ম ফিল আপৰ কথা কৰাই দিয়া হৈছে এই নটিফিকেশ্যন হয়তো আপোনালোক সকলোৰে তাত থাকিবও পাৰে বা যদি নাইকিয়া আপোনাৰ তাত তেন্তে সেই নটিফিকেশ্যনটো মই দেখুৱাই দিম আৰু লগতে তলৰ মই ডেছক্ৰিপশ্যন লিংকটো দি দিছোঁ আপুনি তাত গৈ পেলাই এই নটিফিকেশ্যনখন ডাউনলোড কৰিব পাৰিব তো বন্ধু বান্ধৱ সকলোৱে আমাৰ এটাই প্ৰশ্ন হৈছিল যে যোনটো আপোনাৰ ফৰ্ম ফিল আপটো সেইটো আপোনাৰ কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু এই ফৰ্ম ফিল আপটোৰ ক্ষেত্ৰত জনাইছে যে মই সেইদিনাখন এটা ভিডিঅ' দিছিলোঁ কৈছিলোঁ যে এই ফৰ্ম ফিল আপটো আপোনালোকৰ এক জুলাইৰ অৰ্থাৎ আজিৰ পৰা আৰম্ভ হৈ যাব আৰু এতিয়া চাওক আপোনালোকে আজিয়ে এপ্লাই কৰিব নালাগে ময়ো আপোনালোকক এপ্লাই কৰি কেনেকৈ কৰিব সেইটো আজিয়ে নিদিওঁ আপোনালোকে এটা কাম কৰক পোনপ্ৰথমে আপোনালোকে নিজৰ নিজৰ কলেজলৈ খবৰ কৰক যে অনলাইন আবেদনটো আৰম্ভ কৰিছে নাই কলেজৰ ফালৰ পৰা কাৰণ এইখন নটিফিকেশ্যনৰ মতে অনলাইন আবেদনটো আজিৰ পৰা ষ্টাৰ্ট হৈ গৈছে আপোনালোকে নিজৰ কলেজৰ পৰা সুধি লওক ফিক্স হৈ লওক যদি আপোনালোকৰ ফৰ্ম ফিল আপ হৈছে তেন্তে আপোনালোকে কাইলৈ ল'ব কাৰণ যিহেতু অলপ দিন দিয়া থাকে কাইলৈ বা পৰহিলৈ ভিতৰত ফৰ্ম ফিল আপটো কৰি ল'ব পাৰিব ময়ো আজি কলেজৰ লগত খবৰ কৰি পেলাই সুধিম ফৰ্ম ফিল আপটো আৰম্ভ হৈছে নে নাই সঁচাকৈ যদি আৰম্ভ হৈছে তেতিয়া মই আপোনালোকক সেইটো ষ্টেপ বাই ষ্টেপ ভিডিঅ' দেখুৱাই দিম এতিয়া আপোনালোকে এই নটিফিকেশ্যন চাওক যোনখন দিছোঁ আপোনাক পোনপটীয়াকৈ বা উল্লেখ কৰি দিছে যে এক জুলাইৰ পৰা আপোনাৰ যোনটো ফৰ্ম ফিল আপটো আৰম্ভ হ'ব আৰু লগতে নটিফিকেশ্যন আপোনালোকে কোনটো আপোনালোকে যদি মেজৰ আছে বা আপোনালোকৰ মেজৰ নাইকিয়া বি এছ চি কিমান বি কমৰ কিমান বি এ কিমান কোনটো ছেমৰ কাৰণে কিমান আপোনালোকে এডমিশ্যন বা ফৰ্ম ফিল আপৰ ফিজ দিব লাগিব সেই ফিজটো এই নটিফিকেশ্যনত উল্লেখ কৰি দিছে কাৰণ বহুতে ক'ব পাৰে যে এইটো ফেক হয় কাৰণ এই ভিডিঅ'টো ফেক হয় কাৰণ বহুতে ক'ব যে এক্সাম নহয় বুলি আমি গম পালোঁ এইটো সেইটো বহুতে ক'ব সেইকাৰণে মই আপোনালোক পোনপটীয়াকৈ এই নটিফিকেশ্যনখন দেখুৱাই দিছোঁ তো আপোনালোকে ফেক হয় নে নহয় সেইটো আপোনালোকে নিজে ভাবিব পাৰে পোনপটীয়াকৈ যোনটো এডভাৰ্টাইজমেণ্ট সেইটো লৈ লৈছে বা যোনখন নটিচ সেইখন লৈ লৈছে আপোনালোকে এই নটিচখন আপোনালোকে তলত দিয়া লিংকৰ পৰা ডাউনলোড কৰিব পাৰিব চাগে গুৱাহাটী ইউনিভাৰ্চিটিয়ে উল্লেখ কৰি দিছে সকলোবিলাক কলেজলৈ দি দিছে যে আপোনালোকৰ ফৰ্ম ফিল আপটো ৰেগুলাৰ আৰু এই কেতিয়াৰ পৰা আৰম্ভ হ'ব ইয়াত দিছে আপোনালোকে চাওক যোনটো ছেকেণ্ড ছেম ফৰ্থ ছেম এণ্ড ছিক্স ছেমৰ যোনটো আপোনালোকৰ ছিক্স ছেমৰ ৰেগুলাৰ এণ্ড এৰিয়া আপোনালোকৰ ছেমিষ্টাৰ এক্সামৰ যোনটো ফৰ্ম ফিল আপ সেইটো আপোনাৰ আৰম্ভ দা অনলাইন ফৰ্ম ফিল আপ গেট ৱে উইল বি অ'পেন 1 জুলাই 2020 আজিৰ পৰা আৰম্ভ কৰা হৈছে বা আজিৰ পৰা অ'পেন কৰি দিয়া হৈছে আপোনাৰ এইটো ফৰ্ম ফিল আপটো আপোনাৰ আইডল ছেমৰ যোনবিলাক আছে এক্সপেক্ট আইডল ছেম অৰ্থাৎ সেইসকলৰ যোনটো ফৰ্ম ফিল আপ সেইটো নহয় বাকী যোনসকলে আইডল ছেমৰ নহয় সেইসকলৰ যোনটো ফৰ্ম ফিল আপ ছেকেণ্ড ফ'ৰ্থ এণ্ড ছিক্স ছেমৰ সেইটো আৰম্ভ হৈ গৈছে আজিৰ পৰা তো তললৈ আপুনি এখন চাব পাৰে ইয়াত দিছে ডিউৰিং দ্য প্ৰচেছ অফ ফিলিং দ্য ফৰ্ম ফ'লোয়িং পইণ্টছ মে কাইণ্ডলি বি ন'টিচ কেয়াৰফুলি আপোনালোকে যেতিয়া ফৰ্ম ফিল আপ কৰি থাকিব এই যোনকেইটা পইণ্ট দিছে সেইকেইটা আপোনালোকে ভালদৰে লক্ষ্য কৰিব ফিলিং অফ দ্য এক্সামিনেশ্যন ফৰ্ম টু অনলাইন কেন বি ডান বাই দ্য ষ্টুডেণ্ট ডেমছে আপোনালোকে ষ্টুডেণ্টসকলে নিজে কৰিব লাগিব এইটো হাউএভাৰ টু এভইড এনি পচিবল ডিফিকাল্ট ইন কেন বি টকেন বাই দ্য কলেজ যদি আপোনালোকে কিবা কিবি অসুবিধা পাইছে তেন্তে আপুনি কলেজত এইটো খবৰ কৰি পেলাই চাব পাৰে বা যদি আপুনি লগ ইন চগিনৰ ক্ষেত্ৰত অসুবিধা পাইছে তেন্তে আপুনি এইটো কলেজৰ লগত যোগাযোগ কৰিব পাৰিব দুই নম্বৰতে দিছে ষ্টুডেণ্ট মে বি আক্স টু বি এ প্ৰিণ্ট আউট আপোনালোকে যোনখন ফৰ্ম ফিল আপ কৰিব তাৰ এখন প্ৰিণ্ট আউট উলিয়াই থ'ব কাৰণ এখন পিছলৈ দৰকাৰ হ'ব পাৰে তিনি নম্বৰ দিছে আফটাৰ ফিলিং দ্য ফৰ্ম এ চালান উইদাউট মেনশ্যনিং দ্য এমাউণ্ট উইল বি জেনেৰেটেড হুইচ ৱাজ টু বি ছাবমিটেড টু কলেজ ৱাইল ডিপজিটিং দ্য ফিজ আপোনালোকে এখন চালান এখন প্ৰিণ্ট হৈ যাব বা চালান এখন আপোনাক দি দিয়া হ'ব সেই চালানখন আপুনি যেতিয়া ফিজটো পে' কৰিব সেই পে' কৰাৰ সময়ত এই চালানখনৰ দৰকাৰ হ'ব পাৰে তাৰপিছত দিছে দ্য ফিজ ষ্ট্ৰাকচাৰ অফ দ্য এক্সামিনেশ্যন ৰিমেইন আনচেঞ্জ হেন্স ইট উইল বি চিমিলাৰ উইথ দ্য লাষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন হেল্ড ইন 2020 আপোনালোকৰ আগৰ সৈতে একেই আছে কোনো ধৰণৰ চেঞ্জ হোৱা নাই দ্য ফৰ্ম ফিল আপ ফৰ দ্য ষ্টুডেণ্ট আণ্ডাৰ আইডল ছেম উইল ৰিমেইন ছেম এজ ইন দ্য লাষ্ট ছিজন আপোনালোকৰ যোনটো আইডল ছেম বুলি কৈছে তেওঁলোকে আগৰ যোনটো আছিলে ছেজন লাষ্ট ছিজনত তেখেতৰ সৈতে একে থাকিব ছয় নম্বৰ দিছে কলেজ হেভ টু ডিপজিট দ্য এক্সামিনেশ্যন ফিজ ছেমিষ্টাৰ ৱাইজ ষ্ট্ৰীম ৱাইজ থ্ৰু আপোনালোকৰ যোনটো ক'ত আপোনালোকে কলেজৰ ফালৰ পৰা ক'ত এইটো জমা দিব লাগে এইটো কলেজৰ কাৰণে এইটো দি দিছে এইটো আপোনালোকৰ ষ্টুডেণ্ট সেইসকলৰ কাৰণে এইটো নহয় তো এইখনেই আছিলে ফৰ্মখন তাৰ লগতে আৰু দি দিছে খাব ন' এক্সামিনেশ্যন ফৰ্ম এণ্ড ফিজ উইল বি একচেপ্টেড ফ্ৰম দ্য ষ্টুডেণ্ট ইন দ্য গুৱাহাটী ইউনিভাৰ্চিটি অফিচ চাম অফ দ্য কলেজেছ হেভ নট ইয়েট ডিপজিটেড এইখিনি আপোনালোকৰ কলেজৰ কাৰণে এইখিনি মেনশ্যন কৰি দিছে আৰু ইয়াত যদি আপোনালোকে কিবা ধৰণৰ অসুবিধা পাইছে আপোনালোকে ফৰ্ম ফিল আপৰ ক্ষেত্ৰত তেন্তে আপোনাক চাওক যোনকেইটা আপোনালোকৰ ৱেবছাইট দিছে তাত আপুনি হেল্প ডেস্কৰ ৱেবছাইট দিছে সেই ৱেবছাইটকেইটাত গৈ পেলাই আপোনাৰ যোনটো অসুবিধা সেইটো আপুনি মেনশ্যন কৰিব পাৰে আৰু যোনকেইটা পইণ্ট দিছে সেই পইণ্টকেইটা আপোনালোকে ভালদৰে পঢ়ি ল'ব পাৰিব এইখন প্ৰথমে আপোনালোকে ডাউনলোড কৰি ল'ব তো ইয়াত চাওক আপোনাক কোনকেইটা ৱেবছাইট কোনকেইটা ব্ৰাউজাৰত আপোনালোকৰ কৰিবলৈ সুবিধা হ'ব এইটো দিছে ক্ৰম ব্ৰাউজাৰত আপুনি কৰিব পাৰিব ফায়াৰফক্সত কৰিব পাৰিব এণ্ড আই ইট কৰিব লাগিব যোনটো আপোনালোকে আপডেট ভাৰ্চন হয় গুগল ক্ৰমৰ সেইটোত আপুনি ইয়াত এপ্লাই কৰিব পাৰিব এই ব্ৰাউজাৰকেইটাৰ যোগেদি এপ্লাই কৰিব পাৰিব
তারপরে আপনার দিছে ফিজ স্ট্রাকচারটা চাই ফিজ স্ট্রাকচারখন আক উল্টা করে দিছে তো বারো মানে আপনার এনেকই দেখাই দিছে সিধা করবলে গেলে নহব তো যখন আপনার ফিজ স্ট্রাকচারটা দিছে আপনার যোনটো ফার্স্ট সেকেন্ড সেমর কারণে দিছে সেকেন্ড সেম আর ফার্স্ট সেমর কারণে দিয়ে মানে সেকেন্ড সেমর কারণে যদি আপনার বিএ বিএসএন বিকম মেজর আছে তিনটা আপনার 610 টাকা হবো যদি আপনার মেজর নাই জেনারেল তেন্টে 490 টাকা হবো বেকর ক্ষেত্রে দিছে যদি আপনার বেক আছে মেজর তেন্টে 610 টাকা হবো যদি বেক নাই যদি জেনারেল বেক আছে আপনার 490 টাকা হবো তেনেকে দি দিছে তারপরে যোন সেকেন্ড সেম আর ক্ষমা করবো যোন ফোর্থ সেম তখন আপনার বিএ বিকম এন আর বিএসসি আপনার অনলাইন মেজরের ক্ষেত্রে আপনার হব 730 টাকা হব আর আপনার যোন জেনারেল জেনারেল 610 টাকা ভালকে মানে ধরব পড়া যদি কিনা ফিগার খেলি মেলি কোথাও তেন্টে মোক ক্ষমা করে দিব আপনাদের নিজে চাই লোক আর যখন সিক্স সেম সেইসলের বিএ বিএসসি এন্ড বিকম যদি মেজর আছে তেনে 730 টাকা হব আর যখন জেনারেল আর জেনারেল অর্থাৎ মেজর নাইকে 610 টাকা পে করব আর বেগ খিনি আপনার 730 টাকা 610 টাকা একই থাকবে তো এই আসলে ফিজ স্ট্রাকচারটা তো এই আসলে অফিসিয়াল নোটিফিকেশন বা অফিসিয়াল নোটিস যখন গুয়াহাটি ইউনিভার্সিটির ফলে আছে সেকেন্ড সেম ফোর্থ সেম এন্ড সিক্স সেম এক্সামিনেশন নোটিফিকেশন এইখানে আপনাদের তলত দিয়ে লিঙ্কের গিয়ে ডাউনলোড করবো আর আপনাদের অতি সালে খবর করো কলেজের সঙ্গে যে আপনার এই অনলাইন আবেদনটা আরম্ভ হয়েছে না নাইকিয়া যদি হয়েছে অতি সালে আপনাদের এই ফর্ম ফিল আপটা আবেদনটা করে লোক আর কাইলে মানে ভিডিওটা এই চ্যানেলত আপনার কেনকৈ আপনাদের এপ্লাই করব বা কেনকৈ স্টেপ বাই স্টেপ আপনার ফর্ম ফিলআপ করব তার ভিডিওটো মই আগবঢ়াম তো এই ভিডিওটো ইমানখিনি আসলে আপনাদের ভিডিওটো সকলের সাথে শেয়ার করব বলে আশা করলো চ্যানেল সাবস্ক্রাইব করব বলে আশা করলো এখানে আসলে নোটিফিকেশন এইখানে আপনার উল্লেখ করেছে যে আজির পর যোন ফর্ম ফিল আপটা সেটা মানে আরম্ভ করে দিয়া হয়েছে তো আজি আপনি এপ্লাই করবেন প্রথমে খবর করে লোক কলেজের সঙ্গে যদি অনলাইন আবেদনটা আপনার কলেজের ফল স্টার্ট করে দিয়েছে তেনে আপনি অনলাইন যোগেদি আবেদন করব অতি সালে মানে আজির ভিতর খবর করে পেলায় কাইলে যদি সচাই আরম্ভ হয়েছে মানে সচাই যদি কলেজের ফল আরম্ভ করে দিয়েছে তেন্তে মানে কাইলে স্টেপ বাই স্টেপ আপনার কেনকৈ এপ্লাই করব সেই ভিডিওটো মই আগবঢ়াই দিম তো এই ভিডিওটো ইমানখিনি আসলে ভিডিওটো সম্পূর্ণ চাবে সকলকে ধন্যবাদ যদি ভিডিও লাইক ভাল লাগিলে লাইক করব শেয়ার করব সকলের সাথে যাতে সকলে গম পাক আর চ্যানেলে সাবস্ক্রাইব করে রাখবে এনে ধরনের ভিডিও আগলেকো পাই থাকবে ধন্যবাদ জয় সম্পূর্ণ লগ পাবেন নতুন ভিডিও।